তোমার ভবিষ্যতক লৈ অকল মারাই নহয় আমি সকলোপুর চিন্তিত মিলি মই কোৱা কথাটো এবাৰ ভাবি চাবা হুন্তিৰ বাবে ৰৈ থকাটো অকল অর্থহীনে নহয় অযুক্তিকৰ তুমি এবাৰ কি কৈছা নব মই দিয়া প্ৰস্তাৱটো অকল তোমাৰেই নহয় দেউতাৰ পৰিত্ৰাণৰ কথাও জড়িত হৈ আছে মোৰ দুখতকৈ তোমাৰ সুখটো বেছি মূল্যৱান তুমি সুখী হোৱা আপোনাৰ কথাবোৰ ঠিক খুন্তিদাৰ দৰে তেওঁ মোক এই ধৰণে কথা কৈছিল ও বেডমিণ্টন খেলিছিলা চেম্পিয়ন দেখোন হে আমাৰ খুন্তিও খেলিছিলে নহয় খুন্তিয়ে সব খেলিছিলে বেডমিণ্টন ভলী ক্ৰিকেট ছাৰ মই জানো নহয় একেলগে নাছিলো জানো ছাৰ চাহ একাপ খাব নেকি এ চাহ নাখাওঁ দিয়া ছাৰ ভাত পানী খাই আহিছোঁ সুধা চাহ একাপ ছাৰ নালাগে নালাগে অৱশ্যে মাহঁত ঘৰত নাই ৰাতিপুৱাই আই থানালৈ গৈছে আহি পাওঁতে আবেলি হ'বই তোমাৰ ভাত পানী কি হ'ব সেইটো চিন্তা নাই ছাৰ আৰ্মিৰ মানুহ নহয় নিজৰ প্ৰয়োজনীয় কামখিনি সদায় কৰি ল'ব পাৰোঁৱেই আমাৰ সোণটি একোৱেই কৰিব নোৱাৰিছিলে বুজিছানে পানী এগিলাচো লৈ নাখায় সেয়াইতো চিন্তা হৈছে ক'তবা আছে খাবলৈ পাইছেনে নাই ছাৰ আপুনি ঘৰত নোকোৱাকৈ আহিছে নেকি বাৰু অলপ আগতে জোনটিদাই খবৰ লৈছিল পুৰি দেখিছে নহয় জোনটিয়েনো কিহৰ এনেকুৱা এখন কৰি থাকে ছাৰ আপুনি কাকো নোকোৱাকৈ দুপৰীয়াখন অকলে ওলাই আহিছে চিন্তাটো কৰিবই চিন্তা জোনটিয়ে মোৰ কাৰণে থোৱা এটা ভায়েকৰ কাৰণে ইমানেই চিন্তা কৰা নাই এতিয়া আকৌ মোৰ কাৰণে চিন্তা কৰিব ছাৰ চিন্তা সকলোৱে কৰিবই আপুনি যে মনৰ মাজত বান্ধি লৈ ফুৰা সেই তিনিটা শব্দ তাকে লৈ চিন্তা মানে মানে ছাৰ সি উভতি আহিব এই বিশ্বাস বুকুত বান্ধি আপুনি ঘূৰি ফুৰা নাই জানো নাই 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 মই ঘূৰি ফুৰা নাই মই তাক বিচাৰি ফুৰিছোঁ ঘৰুৱা ঘৰলৈ আহিবই কোনে যাব সি ছাৰ তেওঁলোকেও সেইটোৱেই কামনা কৰে কিন্তু এতিয়া ভাবিবলৈ লৈছে কি ভাবিবলৈ লৈছে ছাৰ বহুত দিন হ'ল নহয় আপুনিও মিলিৰ দৰে খুন্তি উভতি অহা বোলা কথাটো পাহৰি যাওঁ নহয় মিলিৰ দায়িত্ব তুমি ল'বলৈ আহিছা বৰ ভাল কথা কিন্তু মোৰ দায়িত্ব কোনে ল'ব কোৱা মৃত্যুৰ বাহিৰে ছাৰ ৰ'বচোন আপুনি যে মোৰ তালৈ আহিছিল কি কাৰণে কথাটো কোৱাই নহ'ল নহয় তাৰ আৰু প্ৰয়োজন নাই কেৱল কৈ যাওঁ মিলি সুখেৰে ৰাখিবা মিলি বৰ ভাল ছোৱালী তাই মোৰ বৰ মৰমৰ আছিল বুজিছা মই মিলিক ক'বই লাগিব একচেপ্ট কৰক বা নকৰক এইটো মোৰ কৰ্তব্য তুমি কিতাপ পঢ়িছানে বহি পেঞ্চিলৰ দোকান খুলিছা ডাঙৰ হ'লে বুজি পাবা কি ক'লা ডাঙৰ হ'লে বুজি পাম মানে মই কি ডাঙৰ হ'বলৈ আৰু বাকী আছেই নেকি তুমি ডাঙৰ হ'লে নহয় মই ডাঙৰ হ'লে তুমি ডাঙৰ হ'লে আকৌ মই কি বুজি পাম এই কিতাপ বহি চাৰিগুণ হ'বগৈ অ' হয় নেকি কিতাপ বহিও চাৰিগুণ হ'ব নালাগে আৰু তুমিও ডাঙৰ হ'ব নালাগে ভালে ডাঙৰ হ'লে বিয়া হ'ব লাগিব কিটচেন চম্ভালিব লাগিব ল'ৰা ছোৱালী চম্ভালিব লাগিব অহ মাই গড তুমি কিন্তু একদম পকি গৈছা দেই আমাৰ লগৰ আৰ্হিও পকিছে হয়নে স্কুললৈ গৈ মানে এইবিলাকহে শিকিছা স্কুলত নহয় নহয় টিভিতহে স্কুলত গৈ পেলাই কথাহে পাতোঁ সেইকাৰণে মিছে তোমাক ইমান টকেটিভ বুলি কয় কি মিছবিলাকে কথা নাপাতে নেকি আমাৰ জুই মিছৰ কেঁচুৱা হ'ব এতিয়া হয়নে হে ভগৱান এইজনীয়ে দেখোন মোক এতিয়া থিয় থিয় মাৰিব মানে মানে মই এতিয়া তোমাক কেনেকৈ বুজাম যিটো বুজিব লাগে সেইটো নুবুজা আৰু যিটো বুজিব নালাগে সেইটো কিন্তু ভালদৰে বুজি পোৱা ভাল নে বেয়া
পাহিমা কি কৰিছা তোমালোকে জি কৰি থাকিলে ভাল পাও তাকে কৰি আছো গুড গার্ল ভাল সোৱালি কেতিয়া ভাল হৈ যাও কেতিয়া বেয়া হৈ যাও ধৰিবই নোৱাৰো মই মাক দেউতাকৰ কথা শুনিলে ভাল সোৱালি আৰু নুখুনিলে বেয়া সোৱালি ককা জানো তোমাৰ দেউতা নহয় হয় ককা কথা জানো তুমি শুনা শুনোতো ককা ইমান কৈ কৈ থাকে হুন্দি কৰা খবৰ লবলে তুমি জানো লোৱা সেই কথা তোমাক মই কেনেকে বুজাম মাজনী বুজাব নোৱাৰা যদি নালাগে বুজাব মই বুজি পালো কি বুজি পালা তুমি ককাৰ কথা নুশুনাই তাৰ মানে মই বেয়া ভাবি চোৱা পাহি তুমি কিন্তু বয়সতকৈ বৰ ডাঙৰ হৈছা দেই সেইটো ভাল নে বেয়া বেয়া ঠিক আছে তেতিয়াহ'লে আজিৰ পৰা মই গাখীৰ আৰু কমপ্লেন নাখাওঁ নেলাগে খাব দেই আজিৰ পৰা তুমি তিতা কেৰেলা জুচ খাবা কিয় খাম তেতিয়াহে যদি তোমাৰ মুখখন অকণমান বন্ধ হৈ থাকে অকল কথা ময়ে পাতি আছো তুমি দেখোন কৈ আছা কোৱা মোক কোৱা কিয় কি ক'ব লাগে তোমাক তুমি তাইৰ লগতে চুপতি মাৰি থাকিবানে চাহ এটা কিবা খাবা মই চাহ বাকোগৈ আহা অঁ ব'লা বৌ মই বিমানে কৈছোঁ কোৱা কোৱা নাই মই ব্যস্ত থকা নাছিলোঁ কোৱাচোন কি আৰ্মিত থকা ল'ৰানো ইমান লাজকুৰীয়া হয়নে ছোৱালীৰ লগত কথা পাতিবলৈ আকৌ লাজ লাগে কিয় সিদিনা দেখোন মই মাজৰ মানুহ হৈ তোমাক কথা পতাই দিছিলোৱে এতিয়া আকৌ কিহৰ লাজ দুদিনৰ পিছত বিয়া পাতিবা শুনা শুনা মোক কিন্তু ভাল গিফ্ট এটা দিব লাগিব দেই অ' মিলিৰ লগত কথা পাতিবলৈ মই আকৌ তোমাক এতিয়া এপইণ্টমেণ্ট লৈ দিব লাগিব তুমিও যে ভাল ল'ৰা আৰু দেই নহয় মানে মই আগতে কেতিয়াও অকলে ছোৱালীৰ লগত কথা পতা নাইতো মিলি এতিয়া সাধাৰণ ছোৱালী নহয় ছামথিং স্পেচিয়েল বৰ ভাল ছোৱালী জানা সঁচাকৈ বহুত পূজা ছোৱালী তোমাৰ ভাগ্য ভাল বুলিয়ে ক'ব লাগিব সঁচাকৈ তুমি ভাগ্যৰ বলতহে তাইৰ নিচিনা এজনী ছোৱালী পাইছা এই সকলোবোৰ আপোনাৰ কাৰণেই হৈছে নহ'ব নহয় নেকি কিয় নহ'ব আপুনি মিলিৰ কাৰণে ইমানকৈ চিন্তা কৰি আছে মই ভাবিলে জানো হ'ব তোমালোকৰ যোৰা ভগৱানে মিলাই থৈছে ঠিক আছে বাৰু হ'ব দিয়া মই মিলিক কৈ দিম তুমি লগ পাব বিচাৰিছা বুলি কেতিয়া অঁ কালিলৈ হ'ব দিয়া দেউতাৰ কথা আহে দেউতাক এবাৰ ডক্টৰক দেখুৱাই আনো নেকি কিয় কি হ'ল দেউতা নহয় মানে ঠিক মোৰ কথা নহয় মোৰ অফিচৰ লগৰ কেইজনমানেহে কৈ থাকে কি কৈ থাকে দেউতাক হেনো এবাৰ চাইকিয়াট্ৰিষ্ট এজনক দেখুওৱা ভাল চাইকিয়াট্ৰিষ্টক দেখুৱাবলৈ দেউতাৰ কি হ'ল আকৌ ময়ো তাকে ভাবিছোঁ কিন্তু সিহঁতবোৰে মোক প্ৰায় কৈ থাকে বাপেকে পুতেকক বিচাৰি ফুৰিছে সেইটো কি অস্বাভাৱিক কথা সেইটো কথা মই নুবুজা নহয় মই বুজি পাওঁ দেউতাক যদি আজি কৈ দিয়া হয় সন্ধিয়া আৰু ঘূৰি নাহে দেউতা হয়তো জীয়াই আৰু নাথাকে সেই দুইটাৰে এটাও নহওক বুলিয়েতো দেউতাক নিজৰ মতে চলি থাকিবলৈ দিয়া হৈছে আৰু সেইকাৰণে দেউতাইও সন্ধিক ইমান দিনে বিচাৰি ফুৰিছে আৰু আমি দেউতাক বিচাৰি ফুৰোঁ কিছু পৰিমাণে হ'লেও দেউতাই সন্ধিৰ চিন্তাৰ পৰা আঁতৰি আহক বুলি ভাবিয়েই মই মিলিক বিয়াৰ বাবে অনুৰোধ জনালোঁ বিমানকো মান্তি কৰালোঁ জানোচা মিলিৰ অপেক্ষা অন্ত হ'লেই দেউতাইও আশা এৰিব আশা এৰা মানেই হতাশাই দেউতাক চানি ধৰিব কি মানুহে তুমি নহয় মোৰ ভয় হয় জানা ভয় এই ভয়ে তোমাক এদিন সৰ্বনাশ কৰিব হে প্ৰভু মোক শক্তি দিয়া মিলিৰ আগত মই আজি যিখিনি কথা ক'বলৈ আহিছোঁ তাৰ বাবে মোক সাহস দিয়া
মিলিকো তুমি ধৈর্য দিয়া প্রভু। সাধু কথা শুনিবা বাৰু, ঠিক আছে। মই ভাৰতৰ গণেশৰ কথা কৈছোঁ দেই, মই ইংলিছতো কৈ যাম, অসমীয়াতো কৈ যাম, ঠিক আছে। লৰ্ড শিৱ এণ্ড হিজ ৱাইফ পাৰ্বতী ৰিজাইডেড এট অফ দ্য মাউণ্টেইন পিক অফ কৈলাশ। ভগৱান শিৱ আৰু তেওঁৰ পৰিবাৰ পাৰ্বতী কৈলাশত আছিলে, মানে একেবাৰে হিমালয়ৰ ওপৰত। ওৱান ডে পাৰ্বতী ৱাজ ৰেডি ফৰ এ বাথ। এদিন ৰাতিপুৱা মানে পাৰ্বতী গা ধুবৰ হ'ল, গা ধোৱাৰ সময়ত তেতিয়া কি কৰিলে, শ্ৰী কল নন্দী, মানে নন্দীক মাতিলে। নন্দীক মাতি পেলাই ক'লে এন অৰ্ডাৰ, হা তেওঁলোকৰ বাথৰুমত বাৰু কি কি আছে, শ্বাৱাৰ নাই নেকি, গ্লিচাৰ নাই নেকি? তুমি যে গল্প কিতাপ পঢ়ি ভাল পোৱা, স্কুলৰ কিতাপ পঢ়ি বেয়া পোৱা নেকি? বেয়া নাপাওঁ, ভালেই পাওঁ, কিন্তু মাহঁতে কোৱাৰ দৰে অনবৰতে পঢ়ি থাকিবলৈ বৰ মোৰ ভাল নালাগে। হয় নেকি? ককা, তুমিতো স্কুলৰ চাই আছিলা, তুমিয়ে কোৱাচোন অনবৰতে পঢ়ি থকাটো ভাল জানো? সময়মতে পঢ়িব লাগে, সময়মতে খেলিব লাগে। হেয়া, তুমি বুজি পাইছা, মাহঁতে একদমেই নুবুজে, কয় কম্পিটিশ্যনৰ যুগ, ভাল ভাল নম্বৰ আনিব লাগিব, ভালকৈ নপঢ়িলে মোক বোলে ৰিক্সাৱালাৰ লগত বিয়া দিব। ভালহে, তোমাক ৰিক্সাৱালাৰ লগত বিয়া দিব? তুমি ৰিক্সাটোত ঘূৰি ফুৰিবা, কেতিয়াবা মোৰ উঠিম ৰিক্সাখনতে, বৰ মজা হ'ব। সঁচাকে বৰ মজা হ'ব বৃহস্পতি গ্ৰহৰ ৰজা, ৰিক্সাত উঠি বৰা মজা। দেউতাই হাঁহিছে। দেউতাৰ চাইকলজিকেল প্ৰব্লেম হৈছে নেকি? মানুহজনে ইমান দিনৰ মূৰত হাঁহিছে, তুমি ভালহে পাব লাগে, কি মানুহে তুমি? নহয়, মোৰ ভয় হয় জানা। ভয়? এই ভয়ে তোমাক এদিন সৰ্বনাশ কৰিব। দেউতাৰ এই হাঁহিয়ে প্ৰমাণ কৰে যে তেওঁ এজন সুস্থ মানুহ। তোমাৰ এই অফিচৰ কলিগবোৰে তোমাৰ মূৰত কিছুমান অদ্ভুত কথা সুমুৱাই দিছে। তোমাৰ কথা যদি সঁচা হয়, থেংক গড। আপুনি মোক এই মন্দিৰলৈ লৈ অহাৰ কাৰণ মই বুজা নাই। মিলি, আমি ভগৱানৰ ওপৰত বিশ্বাস ৰাখিয়ে সকলো কাম নকৰোঁ জানো? মোৰ কিন্তু দিনে দিনে ভগৱানৰ ওপৰত বিশ্বাস নোহোৱা হৈ যাব ধৰিছে। আৰু এইযোৰ কাপোৰ পিন্ধি মই মন্দিৰৰ ভিতৰলৈ নাযাওঁ দিয়ক। ঠিক আছে, তুমি ইয়াতে দুই মিনিট বহা, মই এটা সেৱা কৰি আহোঁগৈ। হ'ব। হে প্ৰভু, মোক শক্তি দিয়া। মিলিৰ আগত মই আজি যিখিনি কথা ক'বলৈ আহিছোঁ তাৰ বাবে মোক সাহস দিয়া। মিলিকো তুমি ধৈৰ্য দিয়া প্ৰভু। সকলো কথা খোলা খুলিকৈ ক'বৰ কাৰণে মই আজি তাইক তোমাৰ চোতাললৈ লৈ আহিছোঁ। মোক ক্ষমা কৰা প্ৰভু, মোক ক্ষমা কৰা। আমাৰ এই মন্দিৰবোৰত কিবা মাহাত্য আছে, এটা সেৱা কৰোঁতে মনটো একেবাৰে ফৰকাল লাগি গৈছে। তুমি বাৰু বৰ হৈছা নেকি? নাই। তুমি চাগে ভাবিছা মই তোমাক ইয়ালৈ কিয় লৈ আহিছোঁ। সেয়া দেখোন মই আপোনাক আহি থাকোঁতে সুধিছিলোঁ, মোৰ মন ভাল লগাবলৈ আনিছে নে অইন কিবা কথা আছে? আছে, অতি গধুৰ কথা দুটামান ক'বলৈ আছে, মানে ক'বই লাগিব। হেল্ল' বৌ, কোৱা। নহয়, বিয়াৰ পিছত বহুত দেৰি হৈ যাব, হয়তো মোৰ কথাখিনি শুনাৰ পিছত তোমাৰ সিদ্ধান্ত সলনি হ'ব পাৰে। ক'লেহে জানিম। ঠিক আছে, মই এতিয়া ৰাখোঁ। পৰিবই ফোন কৰিছিল,
কিয়? নহয় মানে আপুনি কি কলে জানিব বিচাৰিছিল? ঠিক আছে, কৈছো শুনা। মিলি, তুমি মোৰ বিষয়ে কিমান জানা? বিশেষ নাজানো, কেৱল জানো আপুনি খুন্তিদাৰ বন্ধু। আৰু? আৰু আপুনি এজন আৰ্মি অফিচাৰ। আৰ্মি অফিচাৰ আছিলোঁ। মানে? মই আৰ্মিৰ চাকৰিটো এৰি আহিলোঁ। সেইটো অৱশ্যে মই নাজানো। তুমি জানি থোৱা উচিত, যিহেতু তুমি মোৰ সৈতে বিয়া হ'বলৈ আগবাঢ়িছা। বিয়াৰ পাছত কেতিয়াবা? নহয়, বিয়াৰ পিছত বহুত দেৰি হৈ যাব। হয়তো মোৰ কথাখিনি শুনাৰ পিছত তোমাৰ সিদ্ধান্ত সলনি হ'ব পাৰে। ক'লেহে জানিম। কুৰুক্ষেত্ৰৰ যুদ্ধত আপোনজনে আপোনজনৰ বিৰুদ্ধে অস্ত্ৰ তুলি লৈছিল, হত্যাও কৰিছিল। আজিও নিজৰ নিজৰ বিশ্বাসৰ যুদ্ধত আঘাতপ্ৰাপ্ত হয় আপোনজন, মিত্ৰজন। মই বুজা নাই। আজিও এজন সৈনিকৰ হাতত মৃত্যু হয় আন এজন সৈনিকৰ, এজন মুক্তি যুঁজাৰুৰ। এদিন মোৰ বন্দুকৰ গুলীত এজন মুক্তি যুঁজাৰুৰ প্ৰাণ নাশ হৈছিল এটা এনকাউণ্টাৰত। ভাবিছিলোঁ মই কৰ্তব্য কৰি আছোঁ, কিন্তু গুলীৰে থকা সৰকা হোৱা মৃতদেহটো চাই মই থিৰে থাকিব পৰা নাছিলোঁ। ভাবিছিলোঁ মই এয়া কি কৰিলোঁ। কিন্তু তেখেতক আপুনি চিনি পাইছিল নেকি? পাইছিলোঁ, আৰু তেওঁ বুকুত বান্ধি লৈ ফুৰা এটা চিঠিৰ টোপোলাও মই উদ্ধাৰ কৰিছিলোঁ। তেওঁৰ প্ৰেমিকালৈ লিখা আৰু বৃদ্ধ পিতৃলৈ লিখা কিছুমান চুটি চুটি চিঠি। কিন্তু আপুনি মোক এইবোৰ কথা কিয় কৈছে? মিলি, মই যেতিয়া আৰ্মিত আছিলোঁ মই কেইবাবাৰো অপাৰেশ্যনত গৈছিলোঁ। কেইবাটাও এনকাউণ্টাৰত কাৰোবাৰ মোৰ হাতত প্ৰাণ নাশ হৈছিল, কিন্তু প্ৰতিবাৰেই এটা অবুজ মানসিক অন্তৰ্দণ্ডত ভুগিছিলোঁ। কাৰোবাৰ বুকু উদং হৈ যোৱাৰ কাৰণ মই আছিলোঁ। ঠিক তাৰ পিছতেই মোৰ দেউতা ঢুকাইছিল। আপোনজনক হেৰুওৱাৰ বেদনা মই বাৰুকৈয়ে বুজি পাইছিলোঁ, আৰু তেতিয়াই মই সিদ্ধান্ত লৈছিলোঁ মই আৰ্মি চাকৰি এৰি গুচি আহিম। অৱশেষত আপুনি গুচি আহিলে। গুচি আহিলোঁ হয়, কিন্তু মোৰ মনটো এতিয়াও মুকলি হোৱা নাই। ভীষণ যন্ত্ৰণাত মই চটফটাই আছোঁ আজিও। যন্ত্ৰণা কিহৰ? অনুশোচনা কৰিবলৈ আপুনিতো একো অপৰাধ কৰা নাছিল, কৰ্তব্যহে কৰিছিল। মোৰ কৰ্তব্যই কাৰোবাৰ জীৱন শূন্য কৰিব পাৰে, এয়া কেনেধৰণৰ কৰ্তব্য? আপুনি যে সৈনিকজনক চিনি পোৱা বুলি ক'লে, তেওঁ বাৰু কোন আছিল? তেওঁৰ নাম আছিল বিপ্লৱ বৰকাকতি। সেইটো কিন্তু তেওঁক সংগঠনে দি লোৱা নাম। তেওঁৰ আচল নাম? মিলি, ভগৱানক সাক্ষী কৰি এই মন্দিৰ প্ৰাংগণত এই পেকেটটো মই তোমাৰ হাতত দিলোঁ। ইয়াতে আছে তেওঁ লিখা চিঠিবিলাক। এইবোৰ লৈ মই কি কৰিম? মোৰ কাৰণে ই বৰ গধুৰ বোজা হৈ পৰিছে। আৰু আপুনি এই বোজাটো মোৰ ওপৰত জাপি দিবলৈ বিচাৰিছে? ইয়াৰ এখন চিঠি পঢ়িলেই তুমি গম পাবা। লোকৰ চিঠি মই কিয় পঢ়িম? লোকৰ নহয়, ইয়াৰ এভাগ চিঠি তোমালৈ লিখা। কি? তাৰমানে খুন্তিদা? অঁ, সপোন কাকতি, মোৰ বাল্য বন্ধু,
মই মারিছিল তাক কেবা যাই গুলিরে দেহাত থকা হরকা করে দিছিল চিনিব দ্বারা হয়ে গেছিল তার মোক ক্ষমা করাম মিলি সেই কাম মই বিমানে করা নাই সেয়া এজন আর্মি অফিসারে করেছিল Ugh!